হ্যালো হ্যালো,
স্যার প্রবলেম মানে কি হল, মানে মই সিদিনা ৰাতি পানি নিব গলো, যাতে মই এই দৰ্জাটো মই পাস কৰিছো। আচ্ছা, পাস কৰাৰ টাইমত পিছদিনা কিবা এটা যোৱা যায় অনুভৱ হল। কিমান টাইমত? ৰাতি 2টামান বাজিছে স্যার। আচ্ছা, কিন্তু এইখিনি টাইমত মই ফিল নকৰিলো। মই যেতিয়া পানী লৈ থাকিলো, আচ্ছা, তেতিয়া মই পিছপিনে আৰু কিবা এটা চাউণ্ড শুনিলো। মই দেখিলো পিছপিনে কিবা এটা আছে। কিবা ফিজিকেলি তোমাৰ ইফেক্ট হৈছিলে তোমাৰ? ফিজিকেলি মই বেলেগ ইফেক্ট হোৱা নাই, কিন্তু মেণ্টেলি মই বহুত ডিষ্টাৰ্ব কৰিছিলা। কিবা কিবা কৰিব গলে মই দেখিম যেন মোৰ ভাগ হয় আৰু, মানে আগৰ বস্তুটো মনত পেলাই। Everything ready? Yes. Okay. মানে ইয়াত তুমি দেখা হৈ পাবা। Okay, assistant. Yes, sir. Give me your blazer. কেছটো ডাটাখিনি লোৱা হ'ল, তুমি ভয় খাব নালাগে, এনেকুৱা নৰ্মেল কেছ হৈ থাকে। কিন্তু ডাটাখিনি মই ষ্টাডি কৰিব লাগিব, আৰু ডাটাখিনি যি কৈ চালোঁ কেছটো ইমান এডভাৰ্ট হোৱা নাই, নৰ্মেলে হয়। কিন্তু ষ্টাডি কৰিব লাগিব, আৰু ফিউচাৰ ষ্টাডি কৰাৰ পিছত চাগে কিবা ইউনিক পাৰ্টি থাকিব পাৰে, কিন্তু চল্ভ হৈ যাব, চিন্তা কৰিব নালাগে স্যাৰ। আপুনি
স্যার ফার্স্ট ইয়াতে দেখিছিলো মই এইখিনি, তাৰপিছত মই এইটো বাথৰুমৰ পিনে এইখিনি দেখিছিলো মই এইটো বাথৰুমৰ পিনে। আমি এতিয়া মহামৃত্যুঞ্জয় যজ্ঞ আরম্ভ করিম, ইয়াতে সকলে ইয়াত নীরব সাধনায় অকমান সময় ব্রতী হব লাগিব। ইয়াত থকা ভূত পিহাস যি অকম্য আত্মা আছে আমি ইয়াকে মাতিম আৰু ইয়াত শান্তি বিৰাজ কৰিব।